নমস্কাৰ, আহি গ'ল এইমাত্ৰ সুখবৰ। এইবাৰ HS অৰ্থাৎ 12 আৰু মেট্ৰিক উত্তীৰ্ণ আৰু BA পঢ়ি থকা বা পাঁচ ছাত্ৰ ছাত্ৰীক কি কি এৱাৰ্ড পুৰস্কাৰ দিব? গুড নিউজ, ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ডিভিজন কোনে কি পাব? আপোনালোকে যিসকলে আমাৰ চেনেলত নতুনকৈ আহিছে, 2024 বৰ্ষত HSত কিমান পাৰ্চেণ্টেজ পোৱা ল'ৰা ছোৱালীক স্কুটি দিব এই সন্দৰ্ভে যোৱাকালি এটা ভিডিঅ' আগবঢ়াইছিলোঁ। ভিডিঅ'ছত গৈ আপোনালোকে এই ভিডিঅ'টি চালে গম পাব আৰু প্ৰত্যেকটো ইম্পৰ্টেণ্ট আপডেট আমাৰ চেনেলত পাব। গতিকে চেনেলটি ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব। এতিয়া আহিছোঁ আমাৰ আজিৰ ভিডিঅ'ৰ বিষয়বস্তুলৈকে। দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক আনন্দৰাম বৰুৱা বঁটাৰ পৰিৱৰ্তে 15,000 নগদ ধন দিব চৰকাৰে, অৰ্থাৎ যিসকলে মেট্ৰিক পাছ কৰিছে। দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে পূৰ্বৰ দৰে লাভ কৰি থাকিব ডক্টৰ বাণীকান্ত কাকতি বঁটা, অৰ্থাৎ 12 পাছ ছাত্ৰ ছাত্ৰীয়ে পূৰ্বৰ দৰেই স্কুটি লাভ কৰি থাকিব। উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ হ'লে স্নাতক পৰ্যায়ত দিব 12,500 টকা। যিসকল ল'ৰা ছোৱালীয়ে, বিশেষকৈ ছোৱালীসকলে উচ্চতৰ মাধ্যমিক অৰ্থাৎ HS উত্তীৰ্ণ হৈছে, তেওঁলোকে BA এডমিশ্যন কৰাৰ পিছত 12,500 টকা পাব। পোনে পোনে ছাত্ৰীৰ বেংক একাউণ্টত সোমাব এই ধনৰাশি। নিযুত মইনা আঁচনিৰ অধীনত 10,00,000 ছাত্ৰীক সামৰি ল'ব চৰকাৰে। মই জনাইছোঁৱেই, ছাত্ৰীসকলে পাব এই 12,500 টকাটো BA এডমিশ্যন লোৱাৰ পিছত। এইবাৰ উচ্চতৰ মাধ্যমিক পাছ ছাত্ৰীসকলে নিযুত মইনা আঁচনিৰ অধীনত পাব। মেট্ৰিক উত্তীৰ্ণ শিক্ষাৰ্থীয়ে লাভ কৰিব 10,000 টকা, জনাইছোঁ ইতিমধ্যে। উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ শিক্ষাৰ্থীয়ে লাভ কৰিব 12,500 টকা, ছাত্ৰীবিলাকেহে পাব এইটো। আনহাতে স্নাতক উত্তীৰ্ণ শিক্ষাৰ্থীয়ে লাভ কৰিব 25,000 টকা। যিসকল ল'ৰা ছোৱালীয়ে BA কমপ্লিট কৰিলে তেওঁলোকে 25,000 টকা পাব। তো ভিডিঅ'টি আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু এইসমূহ সকলো আঁচনিৰে কেতিয়া অনলাইন হ'ব, যেতিয়াই অনলাইন হ'ব, যেতিয়াই আবেদন হ'ব, কেতিয়া মেৰিট লিষ্ট আহিব, এপ্লিকেশ্যন ফৰ্ম ক'ত পাব, সকলোখিনি তথ্য আমাৰ চেনেলতে পাব। গতিকে চেনেলটি ছাবস্ক্ৰাইব কৰি বেল আইকনটো আপোনালোকে প্ৰেছ কৰিব আৰু ভিডিঅ'টি শ্বেয়াৰ কৰি উৎসাহিত কৰিব। আপোনালোকক কেনেদৰে আপডেটবোৰ দি থাকিবলৈ বুলি আশা ৰাখিছোঁ। ধন্যবাদ।